নমস্কাৰ ঋতুমণি বৰাৰ অন্য এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি স্কুটিখনকে লৈ আহিছোঁ বনিয়াকুচিলৈ বুলি সৰ্থেবাৰীৰ পৰা। কলৈনো যাওঁ কিনো কৰোঁ আপোনালোকে ভিডিঅ'টোৰ যোগেদি চাওঁ আহক। এইখিনি হৈছে বনিয়াকুচি। আমি আজি পূর্ণিমা বা ঘরলেকে আহিলো। পূর্ণিমা বা ঘর মো মা ঘর ওসর কলিয়াবর আর বা বিয়া হয়েছে বনিয়াকুচিত। আর এটু হয়েছে রিয়ান, রিয়ান পূর্ণিমা বা লোরা। কলিজা কি এইটো, কলিজা কি এইটো, তেৰত লগতে পেলাই দিওঁ পঢ়াচোন, অ পঢ়াচোন শুন অ বুলি কোৱা, শুন আ কৈ দিয়া আকৌ কোৱা আকৌ, অ আ দেখি দিছে পূর্ণিমা বাই আচাৰ ভৰাই আছে আমালৈ। এইগৰাকী হৈছে ৰিয়ানৰ আইতাক।
বা ঘৰৰ পৰা আহি এতিয়া সৰ্থেবাৰী পালোহি। এখন আছে সৰ্থেবাৰী বজাৰ, কেইটামান বস্তু নিবলগীয়া আছিলে সেইবাবে বজাৰলৈ আহিলোঁ। আহি ইয়াৰ সৰ্থেবাৰী ৰুম পালোহি। সিও গোটেইটো ঘামি জামি অৱস্থা নাইকিয়া হৈছে ৰিয়াৰ লগত খেলি খেলি। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। নিশ্চয় এটা ব্লগত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই।